ইয়াৰ ইয়াৰ ঢাকন হয় স্বাগতম জানাইছো এটা নতুন ভিডিওলে আশা কৰিছো আপোনালোক সকলোৰে খবৰ খাতি ভালে বুলি আজি মই আপোনালোকক এটা ফেসবুক বনাই ৰাখাম যেহেতু জি হকল মহিলাই বা জি হকল সোৱালি ডেইলি ঘৰৰ পৰা উলাই যায় অফিচলে যায় বা যিকোনো বিজনেছ কৰে যোন ডেইলি উলাই যাবলগীয়া জি হকলৰ হয় বা কলেজ যায় তেওঁলোকে নিজৰ স্কিন কেয়াৰ লোৱাটো খুব বেছি দৰকাৰ ঘৰৰ ভিতৰত থাকিলে অকণমান আমি প্ৰদূষণৰ পৰা দূৰত থাকিব পাৰোঁ কিন্তু ঘৰৰ পৰা যদি উলাই যাওঁ তেতিয়া কিন্তু খুব বেছি স্কিন কেয়াৰ লোৱাটো আমাৰ দৰকাৰ যিহেতু বহুত ধূলি মাকতি বাহিৰত বেছিকৈ থাকে সেইবাবে আৰু একদম সহজত আমি ঘৰতে ধুনীয়াকৈ বনাই নিজৰ স্কিনখনৰ কেয়াৰ লৈ থাকিব পৰাকৈ এটা ফেচ পেক মই আজি আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ যোনটো মই ব্যৱহাৰ কৰোঁ অৱশ্যে ইমানো বেয়া নহয় তথাপিও বিশেষ একো প্ৰব্লেম নাই বাৰু মোৰ স্কিনত গতিকে ভাবিছোঁ আপোনালোকক দিলে আপোনালোকৰো সুবিধা হ'ব বুলি সেইবাবে আহকচোন চাই থাকক এতিয়া মই ইয়াতে লৈছোঁ ডাঙৰ চামুচেৰে ডেৰ চামুচ বেচন আৰু লৈছোঁ মই এল'ভেৰা জেল গোটেইখিনি ভালদৰে মই পেষ্টটো একেবাৰে মিহি হোৱালৈকে মিক্স কৰি ল'ম আপোনালোকে একেবাৰতে এল'ভেৰা জেল বহুত বেছি ঢালি নিদিব যদি একেবাৰে পাতল হৈ যায় তেতিয়া মুখত লগালে লাগি নাথাকিব আৰু এনেকুৱা নহয় যে এই পেকটো অকল ছোৱালীয়ে ব্যৱহাৰ কৰিব পাৰিব বুলি যিসকলে ভাবে যে স্কিনৰ কেয়াৰ ল'ম বুলি সেইসকল ল'ৰায়ো পেকটো বনাই এনেদৰে ব্যৱহাৰ কৰিব পাৰে আৰু ব্যৱহাৰ কৰিবলৈ বৰ বিশেষ একো কষ্টও কৰিব নালাগে অকল এল'ভেৰা জেল আৰু বেচন হ'লেই হয় মই ইয়াত পতঞ্জলী এল'ভেৰা জেলটো ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি কিবা বেলেগ ব্ৰেণ্ডৰ ইউজ কৰে সেয়াও ব্যৱহাৰ কৰিব পাৰে এনেদৰে মই পেকটো মুখত লগাই 10 মিনিটমান সময় ৰাখিম তাৰপিছত ঠাণ্ডা পানীৰে ধুই দিম যিসকলৰ ছানবাৰ্ণৰ প্ৰব্লেম আছে প্ৰেগমেণ্টেশ্যন ডাৰ্ক স্পটৰ প্ৰব্লেম আছে সেয়া নাইকিয়া হয় লগতে আমাৰ স্কিনত যি এক্সট্ৰা অইল থাকে বেচনে সেই অইলখিনিও অবজৰ্ভ কৰে আৰু যি এক্সট্ৰা আমাৰ হেয়াৰ থাকে সেইখিনিও বেচনৰ সহায়তে উঠি যায় আৰু স্কিনটো একেবাৰে ফ্ৰেছ কৰি ৰাখে সপ্তাহত 3 বাৰমান আপোনালোকে ব্যৱহাৰ কৰি চাবচোন ফলাফল নিশ্চয় ভালেই পাব এই জেগাডোখৰ আপোনালোকে যে দেখিছে এইডোখৰক নাৰ্চাৰী বুলি কয় কামাখ্যা মন্দিৰলৈ উঠি যায় তাৰে একেবাৰে মুখামুখি ফুটপাথৰ ওপৰতে এনেদৰে মাটিৰ বস্তু আপোনালোকে আহিলে দেখিবই যিসকল গুৱাহাটীত থাকে তেওঁলোকে হয়তো নিশ্চয় জানে ইয়াত মাটিৰ বস্তু একেবাৰে কমতে পোৱা যায় মই আজি তালৈ গৈছিলোঁ আৰু মোৰ কেইটামান বস্তু কিনিব লগা আছিলে আপোনালোকক দেখুৱাম বাৰু মই কি আনিলোঁ আপোনালোকে দীপান্বিতাৰ সময়ত যদি আহে ইয়াতে মাটি চাকি একেবাৰে কমত পাব এনেও পায় প্ৰত্যেকবিধ মাটিৰ বস্তু ইয়াতে সহজতে আৰু একেবাৰে কমত পোৱা যায় ফুলৰ টাব হওক বা যিকোনো বস্তু আপোনালোকক জেগাডোখৰ দেখুৱাই দিলোঁ কাৰোবাৰ যদি আহিবলগীয়া থাকে আহিব পাৰে এখন চাওক মই আজি আনিলোঁ এখন মোৰ মুখখন দেখি আপোনালোকে নাহিব যেতিয়ালৈকে মোৰ পেকটো নুশুকায় এনেই থকাতকৈ মই ভাবিলোঁ আপোনালোকক বস্তুকেইটাকে দেখুৱাই দিওঁ এখনত মাত্ৰ লৈছে 20 টকা কি বনাম নাজানো আনিছোঁ আৰু এইটো আনিছোঁ মই মলা চৰু এইটো ভালকৈ ধুই আপোনালোকে যদি কেতিয়াবা কিনে ভালদৰে ধুই ধুনীয়াকৈ পানী দি তিয়াই থৈ দিব 1-2 ঘণ্টাৰ কাৰণে যেতিয়া পানীখিনি শুহি ল'ব তাৰপাছত বস্তু বনাবলৈ সুবিধা হয় আৰু এখন আনিছোঁ লগতে ঢাকন চাওক দেখিবলৈ কিমান ভাল লাগিছে বনাবলৈ কেনেকুৱা লাগিব নাজানো বাৰু আনিছোঁ বনাই খাই চাম আপোনালোককো দেখুৱাম কি বনালোঁ চাই থাকিব এয়া চাওক মই মুখখন ধুই আহিলোঁ ফেচ পেক লগোৱাৰ পাছত 10 মিনিট সময় ৰাখিলোঁ তাৰপাছত মই ধুই দিলোঁ খুব বেছি মোৰ ভাল লাগিছে আৰু দিনটো একদম ঘূৰি পকি মানে খুব বেছি একদম ভাগৰ ভাগৰ নিচিনা লাগে যেতিয়াই ফেচ পেকটো ইউজ কৰোঁ তাৰপিছত মুখখন ধুই দিয়াৰ পাছত খুব বেছি একদম ফ্ৰেছ লাগি যায় দেখিছে চেঞ্জ এটাও আহে লগোৱাৰ আগতে আৰু লগোৱাৰ পাছত ফেচ পেকটো লগাই ধোৱাৰ পাছত মই এতিয়া আকৌ লগাই ল'ম এল'ভেৰা জেল বৰ বেছিকৈ নহয় অকণমান লগাই এনেদৰে ৰাখি দিম লগাওঁতে মই আপোনালোকক আৰু এটা কথা কৈ দিওঁ ক্ৰীম হওক বা যিকোনো বস্তু যেতিয়া আপোনালোকে মুখত ব্যৱহাৰ কৰে সেই সময়ত কেতিয়াও তললৈ নলগাব সদায় মুখত লগাওঁতে এনেদৰে ওপৰলৈ লগাব স্ক্ৰীম লগালেও এনেকৈ ওপৰলৈ লগাব তললৈ এনেকৈ স্কিনখনত তললৈ এনেদৰে নলগাব এনেকৈ লগালে কি হয় আমাৰ স্কিনখন তললৈ বহি যায় সেইবাবে সদায় ওপৰলৈ লগাব লাগে যিকোনো ক্ৰীম লগাওক বা বেলেগ কিবা এপ্লাই কৰক সদায় এনেদৰে ওপৰলৈ লগাব
এতিয়া মই ৰাতি এনেদৰে লগাই ৰাখি দিম আৰু ৰাতিপুৱা যেতিয়া গা ধুম তেতিয়া ভালদৰে মই মুখখন ধুই দিম। মই এখন অৰ্ডাৰ দিছিলোঁ লগিটেকৰ কিবৰ্ড আৰু এটা লগতে দিছিলোঁ মাউচ। আমাজনত আহিলে আনবক্সিং কৰিলোঁ, মই কৰা নাই বাৰু, মোৰ ভাইটি এটাই খুলিলে। মাউচটোত আহোঁতে ঠিকেই আহিলে কিন্তু কিবৰ্ডখনৰ এই এণ্টাৰ বাটনটো প্ৰথমে আমি বিচাৰিয়ে পোৱা নাছিলোঁ, কিন্তু পিছত যেতিয়া বিচাৰি পালোঁ আৰু লগালোঁ এইটো এণ্টাৰ হৈয়ে থাকে। নাজানো আৰু আমাজনত বহুত বস্তু লৈছোঁ, কেতিয়াও বেয়া পোৱা নাই, কিন্তু ফাৰ্ষ্ট টাইম ইয়াৰে পেকিংটো ভাল নাছিলে। আগতে এবাৰ খোলা যেন লাগিলে আৰু লগিটেকৰ বস্তুটো ভালেই বুলি ভাবিছিলোঁ, কিন্তু কিয়বা নাজানো এণ্টাৰ বাটনটো বেয়া। আৰু এতিয়া মই এখনত এটা কিবা এনেই ভেন্দি ভাজি আজি বনাম বুলি ভাবিছোঁ, গতিকে বৰ বিশেষ একো নাছিলে, সেইবাবে ভেন্দি ভাজিকে চিম্পলি এখনত মই বনাই চাওঁ কেনেকুৱানো লাগে। প্ৰথমে এখন মই গেছটো একেবাৰে কমত থৈ ধুনীয়াকৈ গৰম কৰি ল'লোঁ। এখন খুব বেছি গৰম হৈ যোৱা যেন লাগিছে, মই কিন্তু গেছটো একেবাৰে কমাই ৰাখিছোঁ। এবাৰ আচলতে গৰম হৈ গ'লে এখন পটককৈ ঠাণ্ডা নহয়। এতিয়া মই ইয়াতে দি দিলোঁ পিঁয়াজ। মই একদম চিম্পলকৈ ভেন্দি ভাজিহে বনাব লৈছোঁ, আচলতে আজি দাইল ভাত আৰু ভেন্দি ভাজিৰে ভাত খাম, কিন্তু এখনত ইমানেই মোৰ বনাবলৈ মন গৈ আছিলে সেইবাবে মই এখনত বনোৱাৰ কাৰণেহে আপোনালোকক ভিডিঅ'টো দেখাইছোঁ। ভেন্দি ভাজিটো সকলোৱে ঘৰত বনাই খায়েই থাকে। দেখিছে আপোনালোকে এখনৰ ৰংটো সলনি হৈ গৈছে, ক'লা হৈ গ'ল, হয়তো চাগে তেলবোৰ ওপৰলৈকে যেতিয়া বনাই বনাই পিছত তেল সোমাই যাব এখনত, তেতিয়া হয়তো বনাই ভাল লাগিব নেকি। এতিয়া কিন্তু বৰ শুকান শুকান যেন লাগিছে। মই কেতিয়াও বনাই পোৱা নাছিলোঁ এনেদৰে মলা চৰুত। মই বইল ভাত বনাই খাইছোঁ খিচিৰি বনাই, কিন্তু তেল দি নিজে একো বনোৱা নাছিলোঁ। ভিডিঅ' দেখি দেখি বনাবলৈ মন গৈছিলে, আজি বনাই ট্ৰাই কৰিলোঁ। মলা চৰুটো আছে বাৰু, সেইটোত মই পানী ভৰাই ধুনীয়াকৈ থৈ দিছোঁ। এইটোত মই কাইলৈ বা পিছত কিবা বনাম, তেতিয়া আপোনালোকক দেখুৱাম বাৰু কি বনাওঁ। আজিৰ ভিডিঅ'টো তেনেহ'লে মই ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে বুলি। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবোৰ আগতীয়াকৈ পাই থাকে। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।